নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি আপোনালোকক স্বাগতম জনাইছো EduAid চেনেললৈ আপোনাৰ শিক্ষাৰ সংগী আজি আমি এটা বিশেষ খবৰ লৈ আহিছো যিয়ে আপোনাৰ ভৱিষ্যতক উজ্জ্বল কৰি তুলিব পাৰে আপুনি কাৰিকৰী শিক্ষাৰ জৰিয়তে নিজৰ সপোনক বাস্তৱত পৰিণত কৰিব বিচাৰে নেকি তেন্তে এই খবৰটো আপোনাৰ বাবে অসম চৰকাৰৰ কাৰিকৰী শিক্ষা সঞ্চালকালয়ে 2025-26 শিক্ষাবৰ্ষৰ বাবে ৰাজ্যৰ চৰকাৰী পলিটেকনিকত 3 বছৰীয়া ডিপ্লোমা কোৰ্সত নামভৰ্তিৰ বাবে আহ্বান জনাইছে এই সুযোগে আপুনি ইঞ্জিনিয়াৰিং আৰু টেকনলজিৰ জগতত প্ৰৱেশ কৰি নিজৰ কেৰিয়াৰ গঢ়ি তুলিব পাৰে আবেদনৰ সময়সীমা হৈছে 19 মেৰ পৰা 7 জুন 2025 লৈ আপুনি অনলাইন যোগে dte.assam.gov.in এই ওয়েবসাইটত আবেদন কৰিব পাৰে আবেদন মাসুল মাত্ৰ 300 টকা আৰু এই সুযোগ হেৰুৱাব নালাগে তাৰিখবোৰ মনত ৰাখক 19 মেৰ পৰা 7 জুন 2025 এতিয়া প্ৰশ্ন হল কি আবেদন কৰিব পাৰিব যদি আপোনাৰ বয়স 16 বছৰৰ পৰা আৰু আপুনি hslc পৰীক্ষাত জেনাৰেল কাষ্টৰ পৰা ন্যূনতম 40% নম্বৰ পাইছে তেন্তে আপুনি আবেদনৰ বাবে যোগ্য আকৌ এসসিৰ বাবে হৈছে নিম্নতম শিক্ষাৰ অৰ্হতা শিডিউল কাষ্টৰ কাৰণে হৈছে 35% আৰু শিডিউল ট্ৰাইবৰ কাৰণে হৈছে 33% ইয়াৰ উপৰিও চাহ বাগিচাৰ শ্ৰমিকৰ সন্তানৰ বাবে 7টা আৰু মৰাণমতক সম্প্ৰদায়ৰ ছাত্ৰ-ছাত্ৰীৰ বাবে 15টা বিশেষ আসন সংৰক্ষিত আছে অসমৰ প্ৰতিটো সম্প্ৰদায়ৰ ছাত্ৰ-ছাত্ৰীৰ বাবে এই সুযোগ মুকলি কিয়নো আমাৰ শিক্ষাই আমাক একত্ৰিত কৰে তেন্তে আৰু কি অপেক্ষা আপোনাৰ গামুছালৈ গৌৰৱৰে এই সুযোগ গ্ৰহণ কৰক আপোনাৰ ভৱিষ্যতৰ প্ৰথম খোজ আজিয়েই দিয়ক অনলাইনত আবেদন কৰক আৰু কাৰিকৰী শিক্ষাৰ জৰিয়তে আপোনাৰ সপোনক বাস্তৱত পৰিণত কৰক আমাৰ অসমৰ গৌৰৱ আপোনালোকৰ হাতত EduAid চেনেলৰ পৰা আজিৰ বাবে এইটোৱেই আমাৰ লগত থকাৰ বাবে ধন্যবাদ আৰু শিক্ষাৰ খবৰৰ বাবে চেনেলটোক সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নমস্কাৰ